হ্যালো ফ্রেন্ডস, ওয়েলকাম এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল ডেইলি লাইফ। আশা করছো সকলে ভালে আছে। আজি হয়েছে সরস্বতী পূজা, লগতে ভ্যালেন্টাইন্স ডে আর ব্ল্যাক ডে, গতি একটা পূজা গোটেকটা পড়েছে। আর ইপিনে আমার এজনী রেডি হয়েছে পূজা যাবর কারণে, হওয়া নাই, কমপ্লিট হওয়া নাই। আর ইপিনে বা আমার দাদা ছোৱালীজনী খাইছিলে, গতিকে তাইক ওলাই মেলি দিওঁ। তাৰপিছত মানে কওক আজিৰ ব্লগটো দেখাই গৈ থাকিম, তেনেকৈ ব্লগটো সম্পূৰ্ণকৈ চাব। যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব। কাপড় পিন্ধি ওলালো চন্দ্রপুরলৈ বুলি। চন্দ্রপুরত আছে আমার পেহী ছোৱালীজনীৰ বিয়া, আৰু এয়া দেখিছে ঘৰৰ পৰা মাহঁতে গাড়ী এখন মানে ভাড়া কৰি লৈ আহিছিল, আৰু এনেদৰে আমি মই পটাপট ওলাই পিনে বিয়াৰ কাৰণে যাবলৈ ওলালো। আৰু যিহেতুকে লং জাৰ্ণি হয়, এয়া আমাৰ বাইদেউ, তাৰপিছত দাদা বৌ, এনেধৰণে আহিছিল, বৰদেউতা, বৰমা, বাকী আমি গোটেইবোৰ এনেকৈ গ'লোঁ চন্দ্ৰপুৰলৈ বিয়া বুলি। পেহীৰ একমাত্ৰ ছোৱালী আৰু পেহীও নাই, গতিকে আমি গোটেইকেইজন বিয়ালৈ বুলি প্ৰস্থান কৰিলোঁ। আৰু এইপিনে দেখিছে এয়া গুৱাহাটী, অকণমান ভিউ দেখাই দিছোঁ। কিন্তু চন্দ্ৰপুৰ যাই পাওঁতে আমাৰ প্ৰায়ে 7টামান বাজিছিল, 3:30 বজাৰ পৰা, কাৰণ সেইদিনাখন ইমানেই জাম আছিল আৰু ৰাস্তাবোৰ মানে সোমালে মানে এটা ৰাস্তাতে প্ৰায় 1 ঘণ্টা 1.5 ঘণ্টামান ৰ'ব লগা হৈছিল জামৰ কাৰণে। সেইটো কাৰণে অকণমান বেলেগ বেলেগ ৰাস্তাৰে ওলাই মেলি আমি চন্দ্ৰপুৰ পালোঁগৈ। সেইটো কাৰণে প্ৰায় 3.5 ঘণ্টা 3.5 ঘণ্টামান লাগিছিল। আৰু এয়া দেখিছে জাম, কিমান জাম, যেতিয়াকে সৰস্বতী পূজা আছিলে
আৰু সৰস্বতী পূজা, আৰু যিটো টাইমত আমি গৈছিলোঁ সেইটো টাইমত গোটেই মানে অফিচ স্কুল গোটেইখিনি মানুহখিনি ওলাইছিল, সেইকাৰণে ৰাস্তাবোৰ পূৰা জাম হৈ গৈছিল। আৰু এনেকৈয়ে আমি 7টামান বজাত চন্দ্ৰপুৰ বিয়াঘৰ পালোগৈ। বটলটো চন্দ্ৰপুৰৰ ৰাস্তা ইমান মানে আন্ধাৰ আৰু ঠাই মানে পুৰা জংঘল জংঘল টাইপ, আৰু ঘৰবোৰ বহুত দূৰ দূৰত, মানে সিহঁতৰ মাটি চাটি মাটি বেছি, এইটো কাৰণে চব চাইডে মানে পুৰা জংঘল জংঘল। আৰু এইপিনে আমি ওচৰৰে ঘৰত আহিছিলোঁ, মানে কিবা জেঠীৰ ল'ৰা হয় তাতে ওচৰতে ঘৰ, সেইকাৰণে আহিলোঁ। আহি অকণমান ইয়াতে ৰেষ্ট ল'লোঁ, যিহেতুকে আমাৰ ৰাতি আওঁতে দেৰি, আৰু আমি ওলাই আহিলোঁ চাহ পানী খাই। খাব ইচ্ছা কৰা নাছিলোঁ, তেওঁলোকে বহুত জোৰ কৰাৰ পিছত আমি চাহ পানী খালোঁ। খাই এয়া আমি গৈ আছোঁ আকৌ বিয়াঘৰলৈ। আগতে ফেট দি দিছা কোনে তো একবার দেখা যায় ভিডিও, কিন্তু কইনাটক আশীর্বাদ দিব দে আপনাদের, কেনেকুয়া অনুভব, কেনেকুয়া লাগিছে? ভাল লাগি আছে নে ভয় লাগি আছে নে কি লাগি আছে? দুইটা সেম সেম লাগি আছে। আপনাদের আশীর্বাদ দিব দেই কইনাজনী।
12টা বাজিল আৰু এতিয়া আমি ঘৰ যাবলৈ লৈছোঁ। গামছা পিন্ধি মালা আমার বাবু কথা বাজাতে।